প্ৰতিকূল বতৰত ইভিএম বিকল ভুতাৰৰ বন্দাপৰ গুৱাহাটী সমষ্টিৰ দুটা ভোট কেন্দ্ৰত বিকল হোৱা ইভিএমে জলাকলা খোৱালে হ হ ভোটাৰক ভোট কেন্দ্ৰত ইভিএমৰ চিগাতাৰ জোৰা লগোৱাৰ চেষ্টা চলি থাকোঁতে ৰৈ থাকিব লগা হ'ল হুইল চেয়াৰত ভোট দিবলৈ অহা ভোটাৰ গুৱাহাটী সমষ্টিৰ 53 নম্বৰ জালুকবাৰী ছোৱালী হাইস্কুলৰ দৃশ্য এয়া 37 নম্বৰ জালুকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত ভোট কেন্দ্ৰত এঘণ্টা ধৰি বিকল ইভিএম সচল কৰাৰ চেষ্টা চলালে নিৰ্বাচনী বিষয়াই আনফালে ৰৈ ৰৈ আমনি লাগিল বৃদ্ধ বৃদ্ধাৰ ধৈৰ্যৰ বান্ধ ছিঙি গল শাৰী পাতি ৰৈ থকা পুৰুষ মহিলাৰ প্ৰায় শতাধিক লোক এই লাইনত থিয় দি আছে প্ৰতিকূল বতৰক নেওচি তেওঁলোকে ভোট দিবলৈ আহিছে কিন্তু ইভিএম বিকল হোৱাৰ পৰা তেওঁলোকে যথেষ্ট বাধাৰ সন্মুখীন হৈছে মানে আমি লক্ষ্য কৰিছোঁ যে প্ৰায় ঘণ্টা ঘণ্টা ধৰি মানুহবিলাকে লাইনত থিয় হৈ আছে গুৱাহাটী সমষ্টিৰে 193 নম্বৰ মালৈবাৰী হাইস্কুল কেন্দ্ৰতো বিকল ইভিএমে বিবুধিত পেলালে নিৰ্বাচনী বিষয়াক 1270 গৰাকী ভোটাৰ থকা ভোট কেন্দ্ৰটোত দুঘণ্টা ধৰি ৰৈ থাকিব লগা হ'ল বহু পুৰুষ মহিলা আমাৰ মালাইবাৰী হাইস্কুল কেন্দ্ৰটোত এইটোত মানে বাৰে বাৰে আমাৰ ইভিএম মেচিন বেয়া হৈ থাকে ইভিএম মেচিন বেয়া হোৱাত আমাৰ ৰাইজৰ বিৰাট অলৈ আঁথনি হৈছে এই বৰষুণ বতৰত জিকিবুৰি আহিও মানে ভোট দিয়াৰ কাৰণে একান্ত ইচ্ছা প্ৰকাশ কৰি আছে আৰু ৰাইজসকলৰ বৰ অসুবিধা হৈছে ভোট দিবলৈ অহা অসুস্থ মহিলাক প্ৰিজাইডিং বিষয়াৰ দুৰ্ব্যৱহাৰৰ অভিযোগত 14 নম্বৰ উজান বজাৰ শিশু বিদ্যালয় ভোট কেন্দ্ৰত উত্তপ্ত পৰিস্থিতি অবিনাশ কুমাৰ নামৰ নিৰ্বাচনী বিষয়াগৰাকীয়ে সাবাদ্য কথাতে পত্নীক অভব্য আচৰণ কৰাৰ অভিযোগ স্বামী বসন্ত ডেকাৰ নিৰ্বাচনী বিষয়াৰ বিৰুদ্ধে এজাহাৰ দাখিলৰ হুংকাৰ উজান বজাৰৰ নিবাসী বসন্ত ডেকাৰ মোৰ পৰিবাৰৰ হাতখন ভঙা প্লাষ্টাৰ কৰা আছে তাৰোপৰি বিষ গতিকে চহী কৰিব পৰা নাই টিপ চহী দিলে তেওঁ মোক কেৱল এটা কথাই সুধিছে নম্বৰ মই ক'লোঁ তেনেতে প্ৰিজাইডিং অফিচাৰজনে মুখৰ পৰা অসমীয়া শব্দ এটাও লোৱা নাই সেইজনে ক'লে ইতনা দিন ভোট ডালতে হ কেইচাপ ডালতে হ পাতা নেকি সেইবুলি চোঁচা মাৰি আহিছে ইমান বেয়া ব্যৱহাৰৰ বিষয়া প্ৰিজাইডিং বিষয়া আজি 40 বছৰে পোৱা নাই ধুবুৰী লোকসভা সমষ্টিৰ বানকাছৰত ভোট নিদিওঁতেই হতাশতি লাগিল একাংশ ভোটাৰৰ কঁঠালবাৰীৰ 158 নম্বৰ ভোট কেন্দ্ৰৰ সন্মুখত শাৰী পতাক লৈ সংঘাতৰ পৰিণতিত উত্তপ্ত হৈ পৰিল মানকাছৰ আনফালে বিপিএফৰ সমৰ্থকক আটক কৰাক লৈ কোকৰাঝাৰ চহৰত সৃষ্টি হ'ল উত্তেজনাৰ লোকজনক আটক কৰাৰ কাৰণ জানিবলৈ বহু পুৰুষ মহিলাই আৱদ্ধ কৰাৰ চেষ্টা কৰিলে আৰক্ষীৰ গাড়ী কোনোমতে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিলে কোকৰাঝাৰ চহৰৰ বিজ্ঞান মহাবিদ্যালয়ৰ সমীপত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতিৰ বিজনীৰ বাল্লিবাৰী প্ৰাথমিক বিদ্যালয়ত মহিলা ভোটাৰৰ অথন্তৰ ভোট দিবলৈ আহি বিমুখ হ'ল চাহেবা বিবি নামৰ মহিলাগৰাকী 203 নম্বৰ ভোট কেন্দ্ৰত আন কোনোৱে তেওঁৰ হৈ ভোট দিয়া বুলি নিৰ্বাচনী বিষয়াই জনোৱাৰ পাছতে হাঁহিব নে কান্দিব ধৰিব নোৱাৰিলে চাহেবাই বঙাইগাঁও জিলাৰ যোগীঘোপাৰ 171 নম্বৰ মোহনপুৰ নয়াবাৰা প্ৰাথমিক বিদ্যালয়ত পুলিং এজেণ্টৰ অসুস্থতাৰ বাবে আধা ঘণ্টা ধৰি বন্ধ হৈ থাকিল ভোটগ্ৰহণ হঠাৎ অসুস্থ হৈ পৰা দীপেন্দ্ৰ চন্দ্ৰ দাসক বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ পাছত পুনৰ আৰম্ভ হ'ল ভোটগ্ৰহণ বতৰৰ বিধি পথালি ইভিএম বিকল পোহৰৰ অভাৱত মম জ্বলাই ভোটগ্ৰহণ কৰাব লগা পৰিস্থিতিৰ পাছতো হিলদল ভাঙি ভোটাৰে অংশ ল'লে গণতন্ত্ৰৰ উৎসৱৰ মহা আয়োজনত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট